নমস্কাৰ বন্ধুসকল, মোৰ ইউটিউব চেনেল আৰু ফেচবুক পেজলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। তো আমি আছোঁ বৰ্তমান চাপৰৰ দুৰ্গাবাৰীত। এয়া চাওক চাপৰৰ দুৰ্গাবাৰীৰ পূজা মণ্ডপ আৰু মানুহ চাওক। তো যোৱাকালি ইয়াত মানে আমাৰ মৰমৰ টিম্পু দা আহিছিল, মানে মই কালি কিবা কাৰণত আহিব নোৱাৰিলোঁ। তো একো নাই, লগ পাম পিছত। আৰু এয়া চাওক এই চাৰ্কিটটোত উঠি যদি ক'ব পাৰিলোহেঁতেন তো বলক আমি এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। কিন্তু মোৰ মস্ত হৈ লাগে, সেইবাবে নুঠোঁ মই। আৰু এইবাৰ তাৰমানে আমি গাড়ী খেল চাবলৈ গাড়ী তো বলক আপোনালোকে মোৰ লগত। আৰু এয়া চাওক, সমুদ্ৰ হৈ পৰিছে, এয়া চাওক। আৰু এইবাৰ সেয়া আহিব ৰিয়েল মজা। তো চাই থাকক আপোনালোকে, ইমান পিছত এই মজাটোৱে বাইকখন ঘূৰাব ষ্টাৰ্ট হৈ গ'ল। চাওক মানুহজনৰ পইচাটো থাপ মাৰি লৈ যাব চাব। এয়া চাবলৈ গ'ল
পাই গেছে তিনিখন বাইক এখন চালিছো কিয়া ৱাও মইতো তমাম ভয় খাই আছো আপোনালোকে যদি উঠে নাই উঠি চাব এইবাৰ মই কঁপি আছো আৰু আমি য'ত থিয় হৈ আছো কঁপাই দি গৈ আছে Siyala, siyala, mujhe.